অসমৰ যুৱ নেতা অখিল গগৈ বাৰু কিমান জনপ্ৰিয়? কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সম্পাদক অখিল গগৈক ৰাইজে জানে কৃষক নেতা হিচাপে। কিন্তু শেহতীয়াকৈ অখিল গগৈয়ে লিখক হিচাপে আত্মপ্ৰকাশ কৰিও সুনাম বুটলিবলৈ সক্ষম হৈছে জনপ্ৰিয়ও। অখিল গগৈৰ শেহতীয়া গ্ৰন্থ বিদেশী সমস্যা আৰু জাতীয় আন্দোলনৰ পথ। এই গ্ৰন্থখনে চতুৰ্দশ উত্তৰ পূব গ্ৰন্থমেলাত বিক্ৰীৰ ক্ষেত্ৰত অভিলেখ সৃষ্টি কৰিবলৈ সক্ষম হৈছে। অসমৰ মূল সমস্যাসমূহৰ ভিতৰত অন্যতম বিদেশী নাগৰিকৰ প্ৰব্ৰজন আৰু বহিষ্কাৰৰ ক্ষেত্ৰত সৃষ্টি হোৱা জটিলতাসমূহ সমস্যাটোৰ ওপৰত নিৰ্মোহ বিশ্লেষণ আগবঢ়োৱা হৈছে কিতাপখনত। বিদেশী সমস্যা আৰু জাতীয় আন্দোলনৰ পথৰ প্ৰথম সংস্কৰণ মাত্ৰ চাৰিদিনতে শেষ হৈ যায়। এই বিষয়ে অখিল গগৈ নিজৰ অনুভৱ ব্যক্ত কৰে এনেদৰে। আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে উত্তৰ পূব গ্ৰন্থমেলাত যি ষ্টল দিছিলোঁ, সেই ষ্টলত যথেষ্ট মানুহৰ ভিৰ আমি দেখিলোঁ আৰু আমাৰ কিতাপ যথেষ্ট ভাল বিক্ৰী হ'ল। সামগ্ৰিকভাৱে বুক ফেয়াৰৰ এইবাৰ পৰিৱেশ খুব বেয়া বুলি যদিও কৈ থকা হৈছে, বিক্ৰী বেয়া বুলি কোৱা হৈছে যদিও, আমাৰ বিদেশী সমস্যা আৰু জাতীয় আন্দোলনৰ পথ নামৰ কিতাপখন অভিলেখ সংখ্যক বিক্ৰী হৈছে। আমি ফাৰ্ষ্ট এডিশ্যন চাৰিদিনৰ ভিতৰত আমাৰ শেষ হৈ গৈছিলে আৰু সেইকাৰণে ছেকেণ্ড এডিশ্যন হ'ল আৰু ছেকেণ্ড এডিশ্যনো শেষ অৱস্থা হৈছেহি। গতিকে আমি ভাবোঁ যে ভাল কিতাপৰ প্ৰতি এতিয়াও ৰাইজৰ আগ্ৰহ আছে। মানুহে যিধৰণে থপিয়া থপিকৈ আমাৰ কিতাপ কিনিলে তাৰ কাৰণে সকলো পাঠকলৈ আমাৰ তৰফৰ পৰা সংগ্ৰামী অভিবাদন জ্ঞাপন কৰিছোঁ। গধুৰ বিষয়বস্তুৰ কিতাপৰ প্ৰতি সাধাৰণ পাঠকৰ আগ্ৰহ নাই বুলি যি অভিযোগ সততে শুনা যায় সেইটো অস্বীকাৰ কৰি অখিল গগৈয়ে কয়, ছিৰিয়াছ কিতাপৰ চাহিদা কম বুলি সাধাৰণতে কোৱা হয়। কিন্তু আমি বিদেশী সমস্যাৰ ওপৰত যিখন ছিৰিয়াছ কিতাপ কৰিছোঁ, গৱেষণাধৰ্মী কিতাপ, সেই কিতাপৰ প্ৰতি মানুহৰ যিধৰণৰ আগ্ৰহ দেখা গ'ল তাৰ পৰা প্ৰমাণ হৈছে যে ছিৰিয়াছ কিতাপৰ প্ৰতি মানুহৰ আগ্ৰহ অকণমানো কমা নাই, বৰং ভাল কিতাপ নোহোৱাৰ কাৰণে মানুহে হতাশ হৈছিলে আৰু যেতিয়াই তেওঁলোকে ভাল কিতাপ পাইছে তেতিয়াই তেওঁলোকে সেই কিতাপ কিনিবৰ কাৰণে থপিয়া থপি কৰিছে। সম্প্ৰতি ইলেক্ট্ৰনিক মিডিয়াৰ জয় জয়কাৰ অৱস্থা, এনেস্থলত কিতাপে নিজৰ জনপ্ৰিয়তা বা প্ৰাসংগিকতা হেৰুৱাব নেকি? এই প্ৰশ্নৰ উত্তৰ দি লিখক নেতাজনে কয়, মই কেতিয়াও নাভাবোঁ যে ইলেক্ট্ৰনিক মিডিয়াই কিতাপৰ পাৰ্মানেণ্ট ক্ষতি কৰিব পাৰে, সেইটো কেতিয়াও নহয়। হয়তো কেতিয়াবা কিবা কাৰণত মানুহে ইলেক্ট্ৰনিক মিডিয়াত মোহাবিষ্ট হৈ কেতিয়াবা কিছুদিনৰ কাৰণে হয়তো কেতিয়াবা সামান্য পঢ়া শুনা কমাব পাৰে, কিন্তু পাৰ্মানেণ্টলি যদি দীঘলীয়া সময়ৰ কাৰণে চোৱা যায় তেতিয়াহ'লে কিতাপৰ চাহিদা কেতিয়াও কম হোৱা নাই আৰু কেতিয়াও কম নহ'ব। কিতাপ মানৱ সভ্যতাৰ এটা জ্ঞানৰ ভাণ্ডাৰ, গতিকে কিতাপক বাদ দি অন্য ক'তোৱেই ইমান বেছিকৈ কেতিয়াও আমি গোটেই পৃথিৱীখনক জানিব নোৱাৰোঁ, সমাজখনক জানিব নোৱাৰোঁ, গতিকে কিতাপৰ চাহিদা কমাৰ কেতিয়াও প্ৰশ্নই উঠিব নোৱাৰে। আনহাতে গ্ৰন্থপ্ৰেমী ৰাইজক শুভেচ্ছা জনাই অখিল গগৈ চেণ্টিনেল নিউজক কয় এনেদৰে, মই ভাবোঁ যে ছিলেক্টেড কিতাপ পঢ়াৰ, গোটেই পৃথিৱীত যিমান কিতাপ আছে সকলো কিতাপ পঢ়ি শেষ কৰাটো কেতিয়াও সম্ভৱ নহয়। ছিলেক্টেড কিতাপ আমি নিশ্চয় পঢ়িব লাগিব আৰু তাৰ ভিতৰত নিশ্চয় কবিতাৰ পৰা আৰম্ভ কৰি একদম গৱেষণাৰ কিতাপলৈকে সকলো ধৰণৰ কিতাপেই আমি পঢ়িব লাগিব। কিন্তু আমাৰ সমস্যা, আমাৰ ৰাজনৈতিক সমস্যা, আমাৰ অৰ্থনৈতিক সমস্যা, আমাৰ বৌদ্ধিক সমস্যা, সেই সকলোবিলাকক লৈ, সামাজিক সমস্যা যিবিলাক কিতাপ ৰচিত হৈছে সেইবিলাকৰ প্ৰতি মানুহৰ যিটো আগ্ৰহ দিনে দিনে বাঢ়ি গৈছে, এইটোৱে প্ৰমাণ কৰিছে যে পৃথিৱীত এতিয়াও পৰিৱৰ্তনৰ প্ৰতি আগ্ৰহ মানুহৰ কমা নাই। ডেফিনেটলি মই ভাবোঁ যে সমাজ এদিন পৰিৱৰ্তন হ'ব। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।